de la prueba de la এবাৰ মাঘৰ প্ৰথম দিনৰ পৰা ইমান ঠাণ্ডা হৈছে ইমান কুঁৱলী নিয়ৰ মানুহ বাহিৰলৈ ওলাব নোৱাৰা হৈছে জুই অবিহনে মানুহৰ থকা অসুবিধা হৈছে ৰাতিপুৱা 9-10 বজালৈকে মানুহ শোৱাৰ পৰা উঠিব নোৱাৰে কুঁৱলী আৱৰি থাকে বৰষুণ পৰা দি নিয়ৰ পৰে গতিকে জুই অবিহনে মানুহ মানে থাকিবই নোৱাৰা হৈছে বিশেষকৈ বয়সস্থ মানুহখিনি জুই নুফুৱালে এই ঠাণ্ডাত কেনেকৈ জীয়াই থাকিব আৰু সকলো মানুহেই ল'ৰা ছোৱালীখিনিক ভালকৈ গৰম কাপোৰ পিন্ধাই আপোনালোকেও সকলোৱে গৰম কানি কাপোৰ পিন্ধি ভালদৰে থাকিব এইবাৰ ঠাণ্ডাৰ হেৰিটো বহুত বেছি গতিকে মানে জুই নহ'লে আমি থাকিব নোৱাৰা হৈছোঁ গাঁৱৰ মানুহে জুই ফুৱাব কিন্তু চহৰৰ মানুহখিনিতো জুই ফুওৱা অসুবিধা আছে গতিকে আপোনালোকে গৰম কানি কাপোৰ পিন্ধি ভালদৰে থাকক নিজৰ জীৱনটোৰ প্ৰতি ভালদৰে লক্ষ্য ৰাখি ভাল গৰম কানি কাপোৰ পিন্ধি ঘৰৰ ভিতৰতে থাকক।